ৰাজেন গোহাঁইৰ দৰে এগৰাকী জ্যেষ্ঠ ব্যক্তি সকলোৱে শ্ৰদ্ধা ব্যক্তি দলৰ আমাৰ কাৰণে তেওঁ এগৰাকী তেওঁ মানে পৰামৰ্শদাতা তেওঁ দলটো পৰামৰ্শ দিব দলটো তেওঁ সুকল মাজতে চলি যায় তাৰ কাৰণে তেওঁ আমাক পৰামৰ্শ দিব আৰু তেওঁ এজন শুভ চিন্তক দলটোৰ কাৰণে তেওঁ বিভিন্ন আমাৰ তেওঁ কষ্ট কৰিছে গতিকে তেওঁৰ দল ত্যাগ কথাটো ইয়াত আহিবই নোৱাৰে নাই প্ৰথম বেয়া হৈছে কি উপ নিৰ্বাচন পাঁচখন সমষ্টিত হ'ব হ'ব আৰু পাঁচখনৰ ভিতৰত ইতিমধ্যে আপোনালোকে গম পায় যে আমি মিত্ৰজোঁটে খেলিম এখন অসম গণ পৰিষদ এখন ইউ পি পি এল বাকীকেইখন আমাৰ ভাৰতীয় জনতা পাৰ্টীয়ে খেলিব আৰু পাঁচখনৰ ভিতৰত পাঁচখনেই আমি জিকিম বুলি আমি আশাবাদী চাৰিখনততো কোনো ধৰণৰ প্ৰতিযোগিতা নহয় এক পক্ষ আমাৰ তাত এটা প্ৰতিদ্বন্দ্বিতা হ'ব ভাৰতীয় জনতা পাৰ্টীয়ে বৃহৎ সংখ্যক ভোটত তাত জিকিব চামগুৰি যিখন এখন হ'ব তাত কিছু হয়তো আমাৰ এটা কণ্টেষ্ট থাকিব কিন্তু যোৱা যিটো লোকসভাৰ নিৰ্বাচন দেখা পালে তাত আগৰ যিটো সমষ্টি বৰ্তমান আমাৰ যেতিয়া আমাৰ ডিলিমিটেশ্যন হৈ গ'ল তাৰ আগত যিটো সমষ্টি পুৰণা সমষ্টি আছিলে তাত ছয়ত্ৰিছশ বজাত আমি পিছ পৰি আছিলোঁ গতিকে যিহেতু এতিয়া আমাৰ হাতত সময় আমি পাইছোঁ এই সময়ত আমি যথেষ্ট আমি আমি আমাৰ কষ্ট কৰিম ইতিমধ্যে আমাৰ অনক অলপ প্ৰস্তুত হৈছে আৰু আমি আশা পাতি যে আমি চামগুৰিখনো জিকি পেলাই পাঁচৰ ভিতৰত পাঁচখন আসন বিজেপিয়ে দখল কৰিবৰ কাৰণে সক্ষম হ'ব ভাৰতীয় জনতা পাৰ্টীৰ মিত্ৰ দলে চাওক প্ৰথম কথা হৈছে কি প্ৰাৰ্থী যোনে নহওক এতিয়া কোন প্ৰাৰ্থী হ'ব কোন নহ'ব এইটো আমাৰ দলৰ উৰ্ধতম নেতৃত্বই তেওঁলোকে বিচাৰ কৰিব কিন্তু আমাৰ কেইবাজনো প্ৰাৰ্থীয়ে ইতিমধ্যে তেওঁলোকে বিচাৰিছে আমি গম পাইছোঁ তাৰ ভিতৰত ভাল ভাল প্ৰাৰ্থী আমাৰ কেইবাজনো আছে আৰু আমি নিশ্চয় তাৰ ভিতৰত এজন প্ৰাৰ্থীয়ে পাব আৰু সংখ্যালঘু সংখ্যা কোনো কথা নাইকিয়া কাৰণ আমাৰ ইতিমধ্যে আমাৰ লোকসভা নিৰ্বাচনৰ এতিয়া আমাৰ বিধানসভা নিৰ্বাচন ছাব্বিছলৈ ডেৰটা বছৰ আছে ডেৰটা বছৰৰ ভিতৰত আমাৰ যদি চৰকাৰ এখন চলি আছে ৰাইজৰ যদি উন্নয়ন বিচাৰে চামুগুৰি সমষ্টিৰ যদি আগন্ত ডেৰটা বছৰ যদি উন্নয়ন হ'ব লাগে শাসকীয় পক্ষৰ বিধায়ক এজন হ'লে ৰাইজৰ উপকৃত হ'ব আৰু মই ভাবোঁ যে এই কথাবিলাক ৰাইজে বিচাৰ কৰিব ৰাইজে ইতিমধ্যে কথাবিলাক গম পাইছে যে ডেৰটা বছৰ সমষ্টিত উন্নয়ন হ'ব লাগিব গতিকে মই ভাবোঁ যে উপ নিৰ্বাচনত শাসক দলৰ প্ৰাৰ্থী জড়িত হ'ব